হেল্ল' এভৰিৱান, কি খবৰ আপোনালোকৰ? মোৰ নতুন এটি ভিডিঅ'লৈ আপোনালোক সকলোকে পুনৰবাৰ স্বাগতম জনাইছোঁ। আৰু বহুত দিনৰ পিছত ট্ৰেইন জাৰ্ণি কৰিছোঁ। একচুৱেলি মোৰ জীৱনত মই অকলেও বহুত বেছি ট্ৰেইন জাৰ্ণি কৰিছোঁ আৰু হাজবেণ্ডৰ লগতো ট্ৰেইন জাৰ্ণি কৰিছোঁ, কিন্তু এইবাৰ ল'ৰাক লৈ ফাৰ্ষ্ট টাইম মোৰ ট্ৰেইন জাৰ্ণি আৰু অকলশৰে, ল'ৰা আৰু মই, দেউতাকে অহা নাই। পিছে আমি গৈ আছোঁ পাঠশালাৰ পৰা মৰিগাঁও, মোৰ হোম টাউন, মানে মাৰ ঘৰত গৈ আছোঁ। ভতিজী ছোৱালী এজনী আছে বাৰ্থডে, আৰু ল'ৰা আৰু মই যিহেতু ঘৰত ফ্ৰী থাকোঁ, আমাৰ কাৰণে যিমান দিন মাৰ ঘৰত থাকিলেও একো আপত্তি নাই। কিন্তু যিহেতু মিষ্টাৰৰ কাম আছে, তেওঁ আমাৰ লগত আহি এসপ্তাহ ক্ষতি কৰাটো তেওঁৰ কাৰণে মুস্কিলৰ কাম। সেইকাৰণে তেওঁ কৈছে যে যদিহে তুমি অকলে ল'ৰাক লৈ যাব পাৰা যোৱা, আৰু যদি যাব নোৱাৰা তেনেহ'লে নালাগে যাব, যেতিয়া মই ফ্ৰী হ'ম তেতিয়া আমি যাম একেলগে। কিন্তু আমি যিহেতু ফ্ৰী আছোঁ আৰু বাৰ্থডে বুলি ঘৰত যোৱাও হয়, আৰু পিছলৈ আমাৰো কিবাকিবি প্ৰগ্ৰাম আছে, তেতিয়া যোৱাও নহ'ব। সেইকাৰণে ভাবিলোঁ আমি দুটাই গৈ আহোঁ, আৰু আমাৰ ল'ৰা যিহেতু ইমান আমনি নকৰে, মোৰ বিশ্বাস মই তাক অকলে লৈ যাব পাৰিম। সেইকাৰণে ল'ৰাক লৈ মই ট্ৰেইনত আহিছোঁ। মিষ্টাৰে বাৰু টিহুত ট্ৰেইনত গাড়ীয়েদি উঠাই দি থৈ গৈছেহি। তাৰপিছত আৰু জাগীৰোডলৈ যিহেতু এখন ট্ৰেইনতে যাব লাগিব, মানে কি ট্ৰেইন আৰু চেঞ্জ কৰি থাকিব নালাগে, সেইকাৰণেও আমাৰ সহজ হয়। আৰু জাগীৰোডৰ পৰা আমাক বায়ে নিবলৈ আহিব, গতিকে ইয়াত মিষ্টাৰে উঠাই দিছে আৰু জাগীৰোডত বায়ে যিহেতু নিবলৈ আহিব, আৰু মাজত যিহেতু ক'তো আমাৰ ৰখা কাম নাই, নামিবলৈ নালাগে, সেইকাৰণে মানে, আৰু যিহেতু আমাৰ ল'ৰা ইমান আপত্তিও নাই। চাওকচোন কি ধুনীয়াকৈ মোৰ কোচত বহি খেলি আহিছে চশমাযোৰ লৈ, একেবাৰে আমনি নাই, মানে অকণো কান্দন কুটন একেবাৰে নাই। মাজে মাজে যেনিবা যিহেতু মই ষ্টলখন লৈ আহিছোঁ, ষ্টলখন ঢাকি পিনি মাজে মাজে তাৰ ভোক লাগিলে গাখীৰ খুৱাই দিওঁ। ছিংগল ছিটত বহিছোঁ, আৰু ল'ৰা আমনি নাই যিহেতু আহিবলৈ সহজ হৈছে। আৰু এনেকৈ চাওঁতে চাওঁতে আমি জাগীৰোড পামগৈ অলপ পিছত, কাৰণ আমি 7:30 ট্ৰেইনত উঠিছোঁ ঘৰৰ পৰা, মানে পাঠশালাৰ পৰা, আৰু জাগীৰোড পোৱালৈ 11টা বাজিব। 11টাত পাই যাওঁ, বহুত টাইমৰ জাৰ্ণিও নহয়, গতিকে সহজ। এইপিনে চাওকচোন, চাওঁতে চাওঁতে ল'ৰা আকৌ টোপনি গ'ল। তো এতিয়া টোপনি সাৰ পোৱালৈকে চাগে আমি গৈয়ে পাম। ঘৰৰ পৰা যেনিবা ফোনো আহি আছে, মিষ্টাৰেও ফোন কৰি আছে, বাহঁতেও ফোন কৰি আছে, আহি পাইছোঁ নে নাই, বা ল'ৰা আমনি কৰিছে নেকি, কিন্তু নাই, ল'ৰা একেবাৰে আমনি নাই। ট্ৰেইনতে তাৰ হাঁহি দেখি দুজনমান মানুহে তাক কোচতো ল'লে মৰমতে। সেয়াই মানে, তেনেকৈ জাৰ্ণিটো আৰম্ভ কৰিছোঁ আৰু। কিন্তু আহোঁতে আজি আমি অকলে আহিছোঁ, কিন্তু যাওঁতে আকৌ মিষ্টাৰে আমাক নিবলৈ আহিব, কাৰণ বাৰে বাৰে তাক লৈ অহা যোৱা কৰাটো মানে তেওঁ কৈছে যে কষ্ট হ'ব, গতিকে তুমি যাবই নালাগে। পিছত মোৰহে ডিচিশ্যন, মানে একো নহয়, মই যাব পাৰিম, যিহেতু মোৰ আগতেও ট্ৰেইন জাৰ্ণি কৰা অভ্যাস এটা আছে, গতিকে ল'ৰাক লৈ বাৰু ফাৰ্ষ্ট টাইম হ'লেও ল'ৰা যিহেতু ইমান আমনি নাই, যাব পাৰিম বুলি বিশ্বাসতে আহিছোঁ। পিছে এতিয়ালৈকে ঠিকে আছে, ল'ৰা আমনিও নাই। আৰু আগৰ পিনে চাওকচোন, বহুত দিনৰ পিছত ট্ৰেইন জাৰ্ণি কৰিছোঁ নহয়, মোটামুটি 1 বছৰ বেছি হ'ল, 1.5 বছৰ মানে হ'ল কিজানি ট্ৰেইন জাৰ্ণি কৰা নাই। এই ফাৰ্ষ্ট টাইম ল'ৰা এতিয়া 7 মাহ চলি আছে, ফাৰ্ষ্ট টাইম। গতিকে দৃশ্যখিনিও ভালেই লাগিছে, মোৰ আহিও ভালেই লাগিছে। আৰু ল'ৰা যে একদম মানে খেলা কৰা, আৰু ভৰি জোকাৰি জোকাৰি কোচত বহি আহিছে, অকণো আমনি নাইকিয়া। চ' সেয়াই, এতিয়া আহি আছোঁ, পামগৈ আৰু আমি চাগে আকৌ নেক্সট সপ্তাহত ঘূৰিম, তেতিয়া আৰু মিষ্টাৰে গাড়ী লৈ আহিব নিবলৈ। এতিয়া আমাৰ মজবুৰিৰ কাৰণে আমি ট্ৰেইনত আহিছোঁ, যিহেতু তেওঁ আমাৰ কাৰণে ইমান দিন ক্ষতি কৰিব নোৱাৰে। তেওঁ কাম থকা মানুহ, আমি ফ্ৰী থকা মানুহ, গতিকে আমাৰ ঘৰত গৈনো ইমান দিন সোমাই থাকিলে কি হ'ব, কামবোৰ ক্ষতি হ'ব, সেইটো কাৰণে। গতিকে তেওঁ নিবলৈ আহিব, তেতিয়া বাৰু কথা নাই। কিন্তু এতিয়া যাওঁতে আমি ট্ৰেইনত গৈ আছোঁ, আমাক টিকেট চিকেট কাটি মেলি গোটেই মানে কি ট্ৰেইনত উঠাই দি গৈছেহি। তো পামগৈ আৰু 5 মিনিটমান আছে পাবলৈ, বেছি সময়ো নাই। বায়ে আহিবলৈ ৰখি আছে, ফোন কৰিছে। চ' মানে কি, যিহেতু আমি 7:30 উঠিছোঁ, 7:30 পৰা 11টাত, পূৰা 11টাত পাই যায়। বহুত স্পীড আহে ইণ্টাৰচিটি, যিহেতু লামডিঙলৈ যায়। চ' এতিয়া আমি পামগৈ। আৰু আমাৰ ল'ৰাই যে জেঠাইকক দেখি যেনেকুৱা লগাইছে, আপোনালোকে ভিডিঅ'টো শেষলৈ চালে গম পাব। আৰু যিসকলে আমাৰ চেনেলটো ছাবস্ক্ৰাইব কৰা নাই, প্লিজ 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 চেনেলটো ছাবস্ক্ৰাইব কৰি আমাক মৰম দিব, আৰু ভিডিঅ'টো শেষলৈ চাই থাকক। আমাৰ ল'ৰাই দেখিছেনে, বাহিৰলৈ ইমান ধুনীয়াকৈ চাই আহিছে, বাহিৰত যে গছবোৰ লৰি আছে, বা ট্ৰেইনখন যিহেতু আগৰ পিনে গতি কৰি আছে, মানে কি ৰ'টেট হৈ থকা নিচিনা হৈছে বস্তুবোৰ, সি মানে সেইবোৰে চাই চাই আহি আছে, অলপো আমনি কৰা নাই।
এয়া আমি আহি জাগিৰোড পাই গ'লোঁ। এতিয়া ট্ৰেইনখন ৰখিছে আৰু বেলেগৰ হেল্প লৈ মই যেনে তেনে কৰি নামি আহিলোঁ, কাৰণ বেগো দুটা আছিলে। বেগ দুটা এজন মানুহে নমাই দিলে আৰু মই ল'ৰাক লৈ নামি আহিলোঁ। আৰু এইপিনে ইয়াত ট্ৰেইন চলিবলৈ ল'লে। আমি শেষৰ ডব্বাটোত আছিলোঁ, গতিকে আমাক বায়ে পটককৈ দেখা নাছিলে। তো বায়ে আমাক পিছত দেখি মানে দৌৰি দৌৰি সেইপিনৰ পৰা আহি আছে। আৰু জেঠাইকক দেখি মোৰ ল'ৰা যি ফূৰ্তি। আজি ভিডিঅ'টো ইমানখিনি, বাই। অকলে অকলে মামা ঘৰত আহি গ'ল আমাৰ পোৱালিটো।